চাইকেল নহয় তিলেঙা অনুষ্ঠানৰ ডিফুপা মই নিৰ্মল থাপা আৰু মই বৰ্তমান উপস্থিত আছোঁ জাকৈনলা ধনশ্ৰী সমষ্টিত জাকৈনলা বুলি কোৱা হয় ভিতৰুৱা অঞ্চল সেই ভিতৰুৱা অঞ্চলত আহিছোঁ ৰাজ্যৰ ওচৰলৈ যাওঁ কি কি সিহঁতে চৰকাৰী আঁচনি পাইছে কি কি চৰকাৰী আঁচনি পোৱা নাই আহক তেখেতসকলৰ ওচৰলৈ যাওঁ হয় নমস্কাৰ জনাইছোঁ আমি চাইকেল নহয় তিলিঙা আমি অনুষ্ঠানত আপোনালোকৰ জাকৈনলাত নমস্কাৰ জনাই মই ডিফুপা নিৰ্মল থাপা জাকৈনলাত সভাপতি হিচাপে কি কি সাহায্য পোৱা নাই কওক আজি এই অনুষ্ঠান নমস্কাৰ মোৰ নাম আন্তনী টেটে মই জাকৈনলা এই গাঁও কমিটিৰ সভাপতি মই চৰকাৰী সাহাৰ্যৰ বিষয়ে ক'ম যে তেনেকুৱা আমিতো ইলেকশ্যন এতিয়া নহয় যেতিয়া 18 বছৰ হৈছে তেতিয়াৰ পৰা দি আছোঁ আজিলৈকে চৰকাৰী অনুষ্ঠান চাব গ'লে আমাৰ একোৱে নাই আমাৰ একমাত্ৰ চৰকাৰী স্কুল আছে স্কুলটো আছে হ'লেও আমাৰ জাকৈনলাৰ মানে যেনেকুৱা ৰাস্তা পদূলি ভাল নাই তেনেকুৱা বৰ্তমান পানী চানি আহিলে আমাৰ ইয়াতে স্কুল নহয় ছাৰ ইহঁতে বহুত কষ্ট পায় আৰু তেনেকুৱা আমাৰ খোৱা পানী একেবাৰে ৰিং বেলো নাই আমি কেঁচা খোৱা দি পানী উঠাই ছাত্ৰ ছাত্ৰীক আমি খুৱাই কৰি ৰাখিছোঁ আপোনাক মই আকৌ মই আপোনাক আপোনাক মই এটা প্ৰশ্ন সুধিব বিচাৰোঁ যিহেতু লোকসভা নিৰ্বাচন এতিয়া লোকসভা নিৰ্বাচন কাক চাপিলে প্ৰাক্তন এমপি সাংসদ চিনি পায় নে হৰিণ সিং দে আমি তেখেতক চিনি নোপোৱা কাৰণটো সেইটোৱে তেখেতে আমাৰ গাঁৱত যদি আহিলে আমি এই হৰেণ সিং বেগ কাৰণে চিনি পালে হওঁ কিন্তু নোহোৱা কাৰণে আমি চিনি নাপাওঁ আচ্ছা বৰ্তমান আমাৰ ডিফু বিজেপি প্ৰাৰ্থী হিচাপে অমৰ সিং টিসুদেৱ তেখেতৰ টিকেট লাভ কৰিছে তেখেতে আপোনালোকক আপোনাৰ মনত কেনেকুৱা আশা আছে তেখেতে আগৰ দৰে যি চৰকাৰী আঁচনি দিব পৰা নাই এখেতে এবাৰ দিবনে এই গাঁৱলৈ আনি দিবনে যাক নেকি আমি দিলে পাম সেইটোহে আমি যাৰ হ'লেও যোনটো পাৰ্টি হ'লেও আমি ছাপোৰ্ট কৰিম এইটোৱে মানে চিন্তাধাৰা হৈ আছে আমি এতিয়া বৰ্তমান আৰু দাদাৰ ওচৰলৈ যাম আপোনাৰ এই চৰকাৰৰ প্ৰতি কিবা আস্থা আছেনে এতিয়াতো মই কিনো ক'ম আৰু মোৰ ভোট দিয়াটো বেছিদিন ইলেকশ্যন ভোট দিয়াটো বেছিদিন হোৱা নহয় কিন্তু হ'লেও আমাৰ ইমান দিনলৈকে এইটো গাঁও আছে কোনো চৰকাৰে এতিয়ালৈকে সা সঁজুলি দিয়া নাই আমাৰ এই গাঁৱৰ কাৰণে আগতেও কংগ্ৰেছ আছিলে কংগ্ৰেছ সময়তো আমাৰ এইটো গাঁৱত ৰাস্তাও নাই আৰু বেলেগতো কি ক'ম খোৱা পানীও নাই ৰিংৱেল নাই আৰু ৰাস্তাত ইমান ভালকৈ নাই মানে কাৰণ এই চাইকেল যোৱা ৰাস্তাহে আছে গাড়ী যোৱা তেতিয়াও ভাল নাই আৰু আমাৰ এতিয়া ইলেকশ্যনৰ যিবিলাকে কেণ্ডিডেট হিচাপে উঠিছে কিন্তু আমাৰ গাঁৱত নোসোমায় তেওঁৰ যিবিলাকে তাৰ তলতে থাকে তেওঁলোকে আহি যায় তেতিয়া ইলেকশ্যন সময় আহিব আৰু ক'ব আমাক জিকালে আমি কিবা এটা সুবিধা কৰি দিম কিন্তু এইটো মাত্ৰ কৈ যোৱা পিছতেতো আমাৰ গাঁওখন পাহৰি যায় আৰু এনেকুৱা আৰু কিবা এটা খুজিব যাম ক'লেও পিছতো আপোনাৰ ভোট পৰা জিকা নাই নহয় এনেকুৱাই হৈ যায় আৰু হয় নি লোকসভা নিৰ্বাচন আহি আছে এম পি ইলেকশ্যন এম পি ইলেকশ্যনত প্ৰথমত আগত আছিল আমাৰ হৰেণ সিং বে হৰেণ সিং বে চিনি পায় হৰেণ সিং বে চিনি পায় আজিলৈকে গাঁৱত আহিছে নেকি গাঁৱত আহিছে নেকি এই ৰং ৰংকাংঠিৰ গাঁৱত একো সুবিধা দিয়া নাই নেকি নিদিয়ে দিয়া নাই একো সুবিধা নাই পানীও নাই ৰাস্তাও সুবিধা নাই পানীও সুবিধা নাই আৰু কি আছে নাই আৰু আপোনালোকে পানী ল'ব হ'লে আপোনালোকে কেইটা বজাত উঠি কিনে আপোনালোকে আপোনাৰ ইয়াতে ৰংকাংঠিৰ আপোনাৰ গাঁৱত টোটেল আপোনাৰ 80টা ঘৰ পৰিয়াল আছে বুলি কৈছে আপোনালোকে সেই 80টা ঘৰ এটাই কোৱা তাত আপোনালোকে আপোনালোকে কেইটা বজাত উঠি কিনে বা কেনেকুৱাকৈ আপোনালোকে লাইন পাতি কিনে পানী ল'ব লাগে এইটো অলপ কওক আপুনি চাইকেল নহয় টিলিঙাৰ দ্বাৰা কওক আপুনি জনাওক ৰাতি 3-4 বজাৰ পৰাটো উঠিব এইটো চৰাইটো ডাক মাৰে নহয় তাৰ পৰা উঠিব চব মাইকী মানুহ তাতে ৰখি ৰখি পানী তোলে তেনেকুৱাহে খাই খাই আছে আপোনালোকে ৰাতি উঠিবলগীয়া হয় হয় এতিয়ালৈকে তেনেকুৱা আৰু আমি বৰ্তমান আমাৰ ইয়াৰ ৰংকাংঠিৰ গাঁৱৰ গাঁওবুঢ়া এখেতৰ পৰাও কিছু কথা আমি জানিবলৈ চেষ্টা কৰিম আপুনি চৰকাৰী ঘৰ আপুনি কিমানটা পাইছে চৰকাৰীৰ পৰা কিন্তু চৰকাৰী ঘৰ কেইটা পাইছে চৰকাৰী ঘৰ মই এইটো মই কমচে কম 6-7 তেনেকুৱা পাব পাইছে চৰকাৰী ঘৰ 7টা পাইছে বাকী একো সুবিধা পোৱা নাই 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 পোৱা নাই পোৱা আৰু আপোনালোকৰ গাঁও এইটো স্থাপিত হোৱা কিমান বছৰ হৈছে কিমান পুৰণি এই ৰংকাংঠিৰ গাঁও
ধনশ্ৰী সমষ্টি পৰে নহয় জানো ধনশ্ৰী এইটো কিমান বছৰ হৈছে এশ হ'ব এশ এশ বছৰ এশ বছৰ হৈ আজিলৈকে কোনো চৰকাৰৰ আঁচনি আপোনালোকে লাভ কৰিবলৈ প্ৰাৰম্ভিত হোৱা নাই নাই হোৱা ঠিক আছে ধন্যবাদ জনাইছোঁ আজিৰ দিনত চৰকাৰে আহি নোপোৱা চৰকাৰী আঁচনি ঢুকি নোপোৱা এখন গাঁৱত আজি উপস্থিত হৈছোঁ ডিফুৰ পৰা মই নিৰ্মল থাপা